Hello everyone. Nolbari Puari Bondonas blog le apnal khokalu ke swagaton janaisu. Rati po ahisu aji recipe ata loi ahisu. Video to sai thikibo hikolu ke recipe to gaoliya recipe hoy apnaloke phal pabo nichoy. Recipe to naam hoise goroi mas patotia. Sadharon recipe hoy. Sai thikibo tar kane ama ki ki bostu lage mu apnak dekha ma hoksu. Goroi mas ekhini prothomote haloti khane loisu. এতিয়া আমি কলপাতত নেমুটেঙা কোমল পাত আৰু নৰহিঙৰ কোমল পাত দিছো আৰু ইয়াতে এতিয়া মাছখিনি দি তাত জলকীয়া দি আমি বান্ধি লম ইয়াতে আৰু বহুত কিবা কিবি দিব পাৰি সোৱাদ অনুযায়ী পাতারে বান্ধি হৈ যোৱাৰ পিছত এতিয়া আমি এখিনি জুইত থাকিবলৈ দিম খেৰৰ জুইত থাকিবলৈ দিম আমি ইয়া খেৰৰ জুইত খেৰৰ আমি খেৰৰে বান্ধি আছো এটো ইয়া সব কিছুমানে কেৰাহীটো দিয়ে আছলতে কেৰাহীত দিয়াটো মই নাজানো কেনেকে দিয়ে আমি আছলতে খেৰৰ জুইতে এনেকে শিকি লওঁ এতিয়া আমি এইখিনি জুই দিছোঁ এটা জুইত থাকি ল'ম পঞ্চল্লিছ মিনিটমানৰ ভিতৰত হৈ যাব এইখিনি এইখিনি ৰেডি হৈ গৈছে এতিয়া আমি এতিয়া এইখিনি উলিয়াই ল'ম ইয়াত চাওক ইয়াতে আমি নিমখ তেল পিঁয়াজ এইবিলাক দি আমি এতিয়া এইখিনি পিটিকি ল'ম ল'ম ইয়াত আমাৰ ৰেডি হৈ গ'ল মাছ গৰৈ মাছ পাতত দিয়া ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু মোৰ চেনেলটো যদি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব ধন্যবাদ